আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিও মই স্ক্ৰীন প্ৰিণ্টিঙৰ ভিডিঅ' এটা লৈ আহিছোঁ। আজি এইযোৰ কাপোৰত মই স্ক্ৰীন প্ৰিণ্টিং কৰিলোঁ। অৰ্ডাৰ কাপোৰ হয় এইযোৰ। আৰু আজি এই ভিডিঅ'টো দিয়াৰ মূল কাৰণ হৈছে যিসকলে নতুনকৈ স্ক্ৰীন প্ৰিণ্টিং কৰিম বুলি ভাবি আছে বা নতুনকৈ কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো। আৰু মোৰ পৰা কিছুমানে কিট লৈছে আৰু তেওঁলোকে কৈছে বা মই ভালকৈ স্ক্ৰীন প্ৰিণ্টিং কৰিব নাজানো, মোক শিকাই দিব লাগিব। সেয়েহে তেওঁলোকৰ বাবেও এই ভিডিঅ'টো মই আগবঢ়াইছোঁ। আৰু মই এটা কথা কওঁ, যিসকলে প্ৰথমতে নতুনকৈ স্ক্ৰীন প্ৰিণ্টিং শিকিছে বা কৰিব বিচাৰিছে তেওঁলোকে প্ৰথমতে কটন কাপোৰত কৰাই ভাল হ'ব। কাৰণ কিয়, কটন কাপোৰত কৰিবলৈ বহুত ইজি হয়। এয়া চাওকচোন, মোৰ কাপোৰযোৰত কি ধুনীয়া সুন্দৰকৈ ডিজাইনটো উঠি গৈছে। যিহেতু তেওঁলোকে নতুনকৈ শিকিব, সেয়ে তেওঁলোকে প্ৰথমতে কটন কাপোৰত কৰিলে হয়। যদি মিক্স পাতত কৰে, মিক্স পাতটো অলপ পিছল হয়, সেয়েহে তেওঁলোকে প্ৰথমতে হয়তো স্কিনখন একদম ফিটিংভাৱে ধৰি ৰাখিব নোৱাৰিবও পাৰে, পিছলি যাব পাৰে। কিন্তু কটন কাপোৰত সেইটো চান্স নাথাকে। সেইকাৰণে তেওঁলোকে প্ৰথমতে কটন কাপোৰত কৰি লোৱাই ভাল হ'ব। সেয়ে আজি মই এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া ভিডিঅ'টোৰ ফালে আগবাঢ়ো। মই এই কাপোৰযোৰ কেনেকৈ বনালোঁ তাকে আপোনালোকক দেখুৱাওঁ। এতিয়া প্ৰথমতে মই বাতিটোত অলপ ৰং দি ল'ম। আজি মই ক'লা ৰঙেৰে কৰিম। মোৰ ৰংখিনি খোলা বহুত দিন হৈ গৈছে, সেইকাৰণে ৰংটো বহুত গোটা হৈ গৈছে। যিহেতু মোৰ ৰংখিনি বহুত গোটা হৈ আছে, খোলা বহুত দিন হৈ গ'ল, সেইকাৰণে মই ইয়াত ৰিডিউচাৰ দি দিম। এইটো মোৰ ৰিডিউচাৰ অলপ বেছিকৈয়ে দিম, যিহেতু ৰংটো বহুত গোটা হৈ গৈছে। আজি মই এই মৰা ডিজাইনটো লৈছোঁ। আজি এইটো ডিজাইন কৰিম। আৰু মই প্ৰথমতে কাপোৰত কৰাৰ আগতে এবাৰ কাগজৰ ওপৰত কৰি চাম। আপোনালোকেও এনেদৰে প্ৰথমতে কাপোৰত কৰাৰ আগতে এবাৰ বেলেগ কাপোৰত বা কাগজৰ ওপৰত কৰি চাব। মোৰ ধুনীয়াকৈ উঠি গৈছে। এতিয়া মই কাপোৰত কৰিম।